গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল মই অনামিকা আপোনালোক সকলোকে মোৰ ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি হৈছে আঘোণৰ 9 তাৰিখ নখোৱা আমাৰ ৰাইজৰ মন্দিৰত নখোৱা পাতিছে তাতে যাবলৈ মই এতিয়া ৰেডি হৈ গৈছোঁ যাওঁ আপোনালোকে অলপ অলপ দেখুৱাই যাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো একেলগে চাই থাকিম মই আহি পালো মন্দির এইটো হইছে নতুন কই বনাইছে ইফালটো এইটোই হইছে আমার বাথু মন্দিরটো আরস আরম্ভ হব এতিয়া সিজু গছৰ সাইডেৰে পাঁচপাক ঘূৰিব ঘূৰি কেনে দেউৰীৰ ঘৰত মাইনাও লৈ যাব আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব কেনেকৈনো মাইনাও কি কৰে কি নকৰে আপোনালোকক অলপ অলপ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মন্দিৰা
যোৰ গুৰিত পাঁচপাক ঘূৰোৱা হৈ গ'ল। এতিয়া দেউৰীৰ ঘৰত মাইনাউটো লৈ যোৱা হৈছে। এতিয়া আমি দেউৰীৰ ঘৰ আহি পালোঁ। এতিয়া আমাক ভৰি হাত ধুৱাই দি আছে। এতিয়া মাইনাওটো পাকঘৰত লৈ যোৱা হৈছে। পাকঘৰত থৈ দিয়া হ'ব আৰু। মাইনাও থোৱা হৈ গ'ল আমাৰ। এতিয়া আমি সেৱা কাঢ়িছোঁ। মাইনাও থৈ আহি আমি মন্দিৰত আহিলোঁ। এতিয়া আমি বহি আছোঁ। ইয়াতে এতিয়া ভাত দিব। আমি বহি আছো। এতিয়া ইয়াতে ভাত খোৱাৰ আগত মানে আৰজ কৰা হয়। এতিয়া আৰজ কৰি আছে সকলোৱে। এতিয়া ঘৰ আহি পালোঁ। ভিডিঅ' ইমান কৰা নহ'ল, যিখিনি পাৰিছোঁ কৈছোঁ, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ বাই বাই, লাভ ইউ অল। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম বুলি আশা ৰাখিলোঁ। আজিলৈ বাই বাই।